নমস্কাৰ, মই মজিত্ৰ। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামী চলনশীল ইউটিউব চেনেল। বন্ধুসকল, পলকতে চাওঁ আজি নটা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, প্ৰথম খবৰটি হৈছে গাইৰ পৰা মতা গৰুৰ পোৱালি যাতে জন্ম নাপায়, তাৰ বাবে বাজেটত আঁচনি ধৰিবলৈ কোৱা হৈছে। বিধানসভাৰ মজিয়াত এই আজব মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। গাইৰ পৰা মতা গৰুৰ পোৱালি জন্ম যাতে নাপায়, তাৰ বাবে বাজেটত আঁচনি ধৰিবলৈ কোৱা হৈছে। মাইকী গৰুহে জন্ম যাতে পায়, মতা গুৰুৱে গাখীৰ নিদিয়ে, সেয়েহে মাইকী গুৰুহে যাতে জন্ম পায়, তাৰ বাবে বাজেটত ধন ধাৰ্য কৰিবলৈ দিয়া হৈছে। বিধানসভাৰ মজিয়াত এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তেওঁ আৰু কয় যে মতা গুৰুবোৰক কচাইখানাতহে দিয়া হয়, ক'ৰবাত পঠিয়াই দিয়া হয়, ক'লৈ পঠোৱা হয় সকলোৱে জানে। উল্লেখযোগ্য যে গৰুক প্ৰমুখ্য কৰি বহুজন সুৰক্ষাৰ বাবে ইতিমধ্যে বিধানসভাত এখন বিধেয়ক উত্থাপন কৰিছে ৰাজ্য চৰকাৰে। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে ঈদৰ সময়ত বন্ধ থাকিব আন্তঃজিলা যাতায়াত ব্যৱস্থা, নহ'ব সুমহীয়া নামাজ। 21 জুলাইৰ দিনা ইছলাম ধৰ্মী লোকসকলৰ পবিত্ৰ উৎসৱ বকৰী ঈদ। কোভিড পৰিস্থিতিৰ মাজতে উদযাপন হ'বলগীয়া এই ঈদৰ সময়ত বন্ধ থাকিব আন্তঃজিলা যাতায়াত। ইয়াৰ পৰিপ্ৰেক্ষিতত উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত এক বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। মছজিদত ভিৰ কৰিব নোৱাৰিব, নিজৰ ঘৰতে পঢ়িব লাগিব নামাজ। আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত বাহাল থাকিব কঠোৰ নিৰ্দেশনা। উল্লেখযোগ্য যে বৃহস্পতিবাৰে অনুষ্ঠিত হোৱা এই বৈঠকত বহু উচ্চ শীৰ্ষ আৰক্ষী বিষয়া উপস্থিত থকাৰ লগতে উপস্থিত থাকে জিলা ঈদগাহ সমিতিসকলৰ বিষয়ববীয়াসকল। সভাত উপায়ুক্ত বিশ্বজিৎ পেগুৱে সকলোকে কোভিড প্ৰট'কল মানি ঈদ পালন কৰিবলৈ নিৰ্দেশ দিয়ে। কৰোনা মহামাৰীৰ সংক্ৰমণ ৰোধ কৰিবলৈ এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। চলিত বৰ্ষৰ ৰমজান আৰু বিগত বৰ্ষতো ঈদৰ সমূহীয়া নামাজ হোৱা নাছিল। বন্ধুসকল, তাৰপিছৰ 3 নম্বৰ খবৰটো জনাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে এইবাৰ বুদ্ধিজীৱীক দিয়া নহয় অসম ৰত্ন। অসমৰ কাজিনেমু বিদেশলৈ ৰপ্তানি কৰাজনেহে পাব অসম ৰত্ন। বিধানসভাৰ মজিয়াত এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এইবাৰ বুদ্ধিজীৱীক দিয়া নহয় অসম ৰত্ন। অসমৰ কাজিনেমু বিদেশলৈ ৰপ্তানি কৰাজনে পাব অসম ৰত্ন। চলিত অসম বিধানসভাৰ অধিৱেশনত আজি এক গুৰুত্বপূৰ্ণ বিষয় উত্থাপন হয়। কৰ্ম সংস্কৃতিক লৈ বিধায়ক মৃণাল হাজৰিকাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এক প্ৰশ্ন সোধে। ইয়াৰ উত্তৰত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে আমি 5 বছৰৰ ভিতৰত এনে হ'ব লাগিব যাতে গাখীৰ বেলেগৰ পৰা আনিব নালাগে, মুৰ্গী মাছ গাহৰি বেলেগৰ পৰা নানো, তেতিয়াহ'লে সমাজখন যথেষ্ট উন্নতি হ'ব। লগতে তেওঁ কয় যে অসমৰ ডাঙৰ বিপদ হৈছে সাংবাদিক, বুদ্ধিজীৱী, ৰাজনীতিক আদিসকলৰ যথেষ্ট ভুল আছে। তেওঁলোকে আন্দোলন কৰা মানুহক হিৰো বনায়, কিন্তু অসমৰ নিমুজে বিদেশক ৰপ্তানি হৈছে সেয়া পেপাৰ, ৰাজনীতিত তৃতীয় স্থান পাইছে। সেয়া আমি এক সিদ্ধান্ত লৈছোঁ, এইবাৰ অসম ৰত্ন বুদ্ধিজীৱীক নিদিওঁ। কোনজন অংগনবাড়ী কৰ্মী আটাইতকৈ বেছি শিশুৰ পুষ্টি সাধনৰ বাবে কাম কৰিছে, যিয়ে কৰ্ম সংস্কৃতি গঢ়িছে, কোনজনী মহিলাই 3টা গাহৰি পুহি গোটেই পৰিয়ালক শিক্ষিত কৰিছে, সেইসকলক অসম ৰত্ন দিম। চুকাফা দিৱসৰ দিনা যি অসম ৰত্ন প্ৰদান কৰা হয় সেই বঁটা প্ৰবন্ধ লিখা মানুহে নাপায়, তেওঁলোকৰ বাবে বেলেগ বঁটা আছে। কিন্তু বঁটা বুলিলে মানুহৰ ধাৰণা হয় যে শিক্ষক, ৰাজনীতিকো আদিয়ে পাব। কিন্তু এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে অসমৰ কাজিনেমু বাহিৰলৈ ৰপ্তানি কৰাজনেহে অসম ৰত্ন বঁটা পাব। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে আজি বিধানসভাৰ মজিয়াত দাখিল কৰা হ'ব 2021-22 বিত্তীয় বৰ্ষৰ বাজেট। ৰাজ্যৰ প্ৰথমগৰাকী বিত্তমন্ত্ৰী হিচাপে অজন্তা নেওগে বিধানসভাৰ মজিয়াত দাখিল কৰিব 2021-22 বিত্তীয় বৰ্ষৰ বাজেট। আজি ৰাজ্যৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰিব 2021-22 বিত্তীয় বৰ্ষৰ বাবে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰথমখন বাজেট। বিত্তমন্ত্ৰীয়ে সদনত আজি দাখিল কৰিবলগীয়া বাজেটত কি কি থাকিব সেই লৈ সকলোৰে মাজত ব্যাপক চৰ্চা চলিছে। ইফালে ৰাজ্য চৰকাৰে 1 লাখ নিবনুৱা সংস্থাপনৰ বাবেও বিভিন্ন সময়ত তেওঁলোকৰ সিদ্ধান্তৰ কথা জনাই আহিছে। তেনে সময়তে আজি দাখিল কৰিবলগীয়া বাজেটত নিবনুৱা সংস্থাপনৰ ক্ষেত্ৰত বিশেষ আঁচনি ল'ব পাৰে বুলি আশা কৰা হৈছে। সেইদৰে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ অনলাইন ক্লাছৰ সুবিধা হোৱাকৈ মোবাইল ফোন যোগান ধৰাৰ বাবেও বাজেটত বিশেষ আঁচনি থাকিব পাৰে। আজিৰ বাজেটক লৈ বিশেষ মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। পেগুৱে কয় যে অনলাইন শিক্ষাৰ ক্ষেত্ৰত দৰিদ্ৰ ছাত্ৰ ছাত্ৰীৰ অসুবিধা হৈছে। আমি 9ম আৰু 10ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে মোবাইল যোগান ধৰাৰ প্ৰস্তাৱ ৰাখিছোঁ। আজি বাজেট দাখিল হোৱাৰ পিছত গম পাব। প্ৰথমবাৰৰ বাবে এগৰাকী মহিলা বিত্তমন্ত্ৰীয়ে বাজেট দাখিল কৰিব, আমি বহু আশাবাদী। ইফালে বাজেট সন্দৰ্ভত অগ্ৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই কয় যে
বিজেপি মিত্রজোঁটৰ প্ৰথম বাজেট অসমৰ সমস্যা সমাধানৰ ক্ষেত্ৰত উল্লেখ থাকিব জনকল্যাণমূলক আসনি থাকিব বুলি আশা কৰিছো নিবনুৱা সমস্যা সমাধানৰ আসনি হয়তো অন্তৰ্ভুক্ত হ'ব বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে অসমত বৃদ্ধি পাই আছে কৰোনাত আক্ৰান্ত হোৱাৰ মৃত্যু হোৱা লোকৰ সংখ্যা অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 1992 গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত অসমত বিগত 24 ঘণ্টাত 120,908 গৰাকী লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 1992 গৰাকী লোকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰিছে আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 27 গৰাকী লোকৰ মৃত্যু হৈছে বন্ধুসকল তাৰপিছৰ খবৰটিও হৈছে নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা বিৰোধী আন্দোলনৰ নেতা অখিল গগৈসহ চাৰিজনলৈ পুনৰবাৰ জাননী প্ৰেৰণ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে চাবু আৰু চানমাৰী আৰক্ষী থানাৰ গোচৰত নিম্ন আদালতে শিৱসাগৰৰ বিধায়ক অখিল গগৈসহ চাৰিজনক দোষমুক্ত ঘোষণা কৰা ৰায়ক প্ৰত্যাহ্বান জনাই উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা চমুকৈ নিয়া আজি উচ্চ ন্যায়ালয়ে গোচৰটোৰ শুনানি গ্ৰহণ কৰি বিধায়ক অখিল গগৈ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা ধৈৰ্য কোঁৱৰ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ নেতা মানস কোঁৱৰ আৰু বিতু সোণোৱাললৈ জাননী জাৰি কৰিছে তিনি সপ্তাহৰ পিছত পুনৰ এই গোচৰটোৰ শুনানি গ্ৰহণ কৰিব গুৱাহাটী উচ্চ ন্যায়ালয়ে উল্লেখযোগ্য যে নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনৰ সময়ত চানমাৰী আৰু চাবুৱা থানাত অখিল গগৈ আৰু তেওঁৰ সতীৰ্থসকলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল পৰৱৰ্তী সময়ত এই দুয়োটা গোচৰ ন্যায়ালয় হস্তান্তৰ কৰা হৈছিল গোচৰ দুটাত ন্যায় অখিল গগৈ আৰু আন তিনি অভিযুক্তৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল কৰিছিল অৱশ্যে পৰৱৰ্তী সময়ত ন্যায়ৰ আদালতে অখিল গগৈ আৰু সতীৰ্থসকলক দোষমুক্ত কৰে ইয়াৰ পিছতে মুকলি আকাশৰ তললৈ ওলাই আহিছিল অখিল গগৈ বন্ধুসকল তাৰপিছৰ খবৰটিও হৈছে সাৱধান বিশ্বত আৰম্ভ হৈ গৈছে কৰোনাৰ তৃতীয় ঢৌ সতৰ্ক কৰি দিলে বিশ্ব স্বাস্থ্য সংস্থাই বিশ্বত কৰোনাৰ তৃতীয় ঢৌ আৰম্ভ হৈছে বিশ্ব স্বাস্থ্য সংস্থাই এই বিষয়ে সতৰ্ক কৰি দিছে বৃহস্পতিবাৰে বিশ্ব স্বাস্থ্য সংস্থাৰ মুৰব্বী টেড্ৰছ আদানম গেব্ৰিয়াছুছে কয় যে দুৰ্ভাগ্যজনকভাৱে আমি ইতিমধ্যে কৰোনাৰ তৃতীয় ঢৌৰ প্ৰাথমিক পৰ্যায়ত প্ৰৱেশ কৰিছোঁ তেওঁ কয় যে কিছুমান দেশে ভেকচিনৰ অভাৱ আৰু ভেকচিন লোৱা হৈ যোৱা দেশসমূহত কৰোনাবিধি মনাৰ ক্ষেত্ৰত গাফিলতিয়েই আমাক কৰোনাৰ তৃতীয় ঢৌৰ প্ৰাথমিক পৰ্যায়লৈ লৈ আনিছে বিশ্ব স্বাস্থ্য সংস্থাৰ মুৰব্বীগৰাকীয়ে পৰামৰ্শ দি কয় যে ছেপ্টেম্বৰৰ ভিতৰতে পৃথিৱীৰ আটাইকেইখন দেশেই তেওঁলোকৰ জনসংখ্যাৰ কমেও 10% ভেকচিন দিয়া কাম সম্পূৰ্ণ কৰিব লাগিব সেইদৰে চলিত বছৰৰ শেষলৈকে প্ৰতিখন দেশে তেওঁলোকৰ কমেও 40% ভেকচিন দিব লাগিব বিশ্বৰ 111খন দেশে ইতিমধ্যে ডেল্টা ভেৰিয়েণ্টক লৈ দুশ্চিন্তাত ভুগিছে টেড্ৰছ আদানম গেব্ৰিয়াছুছে জানিবলৈ দিয়ে যে ডেল্টাৰ বিস্তাৰ তথা ইয়াৰ লগতে মানুহৰ কৰোনাবিধি উলংঘাৰ প্ৰৱণতাৰ ফলত বিশ্বৰ অধিকাংশ দেশতে নতুনকৈ সংক্ৰমণ ঘটিবলৈ ধৰিছে আৰু সেইদৰে মৃত্যুৰ সংখ্যাও বাঢ়িছে কৰোনাৰ এনে ঊৰ্ধগামী পৰিসংখ্যালৈ চাই তৃতীয় ঢৌক লৈ সতৰ্ক কৰি দি বিশ্ব স্বাস্থ্য সংস্থাই কৈছে যে কৰোনা ভাইৰাছে ক্ৰমে ইয়াৰ ৰূপ সলনি কৰিছে আৰু যে অধিক সংক্ৰামক হৈ পৰিছে সেই কথা পাহৰিলে নহ'ব বন্ধুসকল তাৰপিছৰ খবৰটিও হৈছে মেডিচিন হিচাপে বহুতে সুৰাপান কৰে সেয়েহে কৰা হৈছে সুৰাৰ হোম ডেলিভাৰী ব্যৱস্থা এই মন্তব্য অসম গণ পৰিষদ দলৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ ৰাজ্যত সুৰাৰ হোম ডেলিভাৰীৰ সিদ্ধান্তক আদৰণি জনাইছে বিজেপিৰ মিত্ৰদল অগ্ৰবৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই তেওঁ কয় যে কিছু লোকে মেডিচিন হিচাপে ব্যৱহাৰ কৰে সুৰা মেডিচিন হিচাপে ব্যৱহাৰ কৰাসকলৰ বিষয়ে চিন্তা কৰি এই সিদ্ধান্ত লৈছে চৰকাৰে উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে সুৰাৰ হোম ডেলিভাৰী কৰিবলৈ বুধবাৰে কেবিনেটত সিদ্ধান্ত লোৱাৰ পিছতেই ৰাজনৈতিক মহলত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিৰোধীয়ে বিৰোধ কৰাৰ বিপৰীতে শাসক পক্ষই আদৰণি জনাইছে এই সিদ্ধান্তক নলবাৰীৰ বিজেপিৰ বিধায়ক জয়ন্ত মল্ল বৰুৱাই কয় যে অনলাইন সুৰা বিক্ৰীৰ ব্যৱস্থা এইকাৰণে কৰা হৈছে যাতে কোভিড নিয়ন্ত্ৰণ হয় আনহাতে বিৰোধী পক্ষৰ বিধায়ক অখিল গগৈ আমিনুল ইছলামে অনলাইনত সুৰা বিক্ৰীৰ বিৰোধিতা কৰিছে অখিল গগৈয়ে চৰকাৰৰ এই সিদ্ধান্তক সমালোচনা কৰি কয় যে আজিৰ দিনত সুৰানে ভেকচিন কোনটো ঘৰে ঘৰে দিব লাগে আপোনালোকে বিচাৰ কৰক সুৰাৰ সলনি ভেকচিনহে ঘৰে ঘৰে দিব লাগে দৈনিক 3,00,000 ভেকচিন দিয়াৰ শ্লোগান ক'ত গ'ল সকলোৱে যে অৰ্থনৈতিক বিপৰ্যয়ৰ সন্মুখীন হ'ল ক্ষতিপূৰণৰ কি হ'ল এইদৰে তীক্ষ্ণ সমালোচনা কৰি অখিল গগৈয়ে কয় যে সুৰাৰ হোম ডেলিভাৰী এটা ধ্বংস হ'বলৈ আগবঢ়া জাতিৰ কাম ইপিনে মানকাছাৰৰ AIUDFৰ বিধায়ক আমিনুল ইছলামে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে সুৰাৰ হোম ডেলিভাৰীত আচৰিত হ'বলগীয়া একো নাই কাৰণ লকডাউনত সুৰাৰ বিপণী খুলি চৰকাৰে দেখুৱাইছিল তেওঁলোকৰ ইচ্ছা ড্ৰাগছৰ দৰে সুৰা মাৰাত্মক গতিকে সুৰাৰ হোম ডেলিভাৰী উচিত সিদ্ধান্ত নহয় এই বুলি মন্তব্য কৰে আমিনুল ইছলামে
বন্ধুসকল তাৰপিছৰ খবৰটিও হৈছে পুনৰ চাকৰিলৈ ঘূৰাই অনা হ'ব অৱসৰপ্ৰাপ্ত এএছআইসকলক অসমত মোতায়েন কৰা হ'ব 10টা কামাণ্ড বেটেলিয়নৰ ফৰ্চ এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহস্পতিবাৰে অসম বিধানসভাত আৰক্ষীৰ আধুনিকৰণক লৈ কেতবোৰ গুৰুত্বপূৰ্ণ কথা সদৰি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদনত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে অৱসৰপ্ৰাপ্ত এএছআইসকল যিসকল 60-65 বছৰৰ তেওঁলোকক পুনৰ চাকৰিলৈ আনিবলৈ মই যোৱাকালি নিৰ্দেশ দিছোঁ তেওঁলোকে গোচৰবোৰ তদন্ত কৰি অভিযোগনামা দাখিলৰ কাম কৰিব মুখ্যমন্ত্ৰীয়ে সদনত কয় যে আৰক্ষীৰ অপাৰেশ্যন উইং বেলেগ হ'ব আইন শৃংখলাৰ উইংটো বেলেগ হ'ব মৈত্ৰী আঁচনিৰে 319খন আৰক্ষী থানাকেই সজাই তোলা হ'ব অসমত 10টা কামাণ্ড বেটেলিয়নৰ ফৰ্চ অনা হ'ব দুৰ্গম অঞ্চলত যাব এই কামাণ্ড বেটেলিয়নৰ দল বিশেষকৈ সীমান্ত অঞ্চলত মোতায়েন কৰা হ'ব এই কামাণ্ড বেটেলিয়নসকলক সদনত জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।